মঙলদৈৰ পদুম পুখুৰী হাইস্কুলত আজি দেখা গ'ল মৰিশালীৰ নিস্তব্ধতা। সোমবাৰৰ অপ্ৰত্যাশিত ঘটনাৰ পিছত বিদ্যালয়লৈ নাহিল শিক্ষাৰ্থী। মঙলবাৰে গুৱাহাটী মেডিকেল কলেজত হ'ল দুৰ্ভগীয়া ছাত্ৰ ভৱেশ ডেকাৰ মৰণোত্তৰ পৰীক্ষা। বিদ্যালয়তে ছাত্ৰজনক হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ এজন ছাত্ৰ। তিনি ছাত্ৰক ঘটনাৰ সাক্ষী কৰিলে আৰক্ষীয়ে। সোমবাৰে মঙলদৈৰ পদুম পুখুৰী হাইস্কুলত জ্যেষ্ঠ ছাত্ৰৰ আক্ৰমণত এজন নৱম শ্ৰেণীৰ ছাত্ৰৰ মৃত্যুৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ ৰাজ্যতে। সামান্য কথাতে এজন কনিষ্ঠ ছাত্ৰক হত্যা কৰিবলৈও কুণ্ঠাবোধ নকৰা হোৱা এনে যুৱ উচ্ছৃংখলতাই জোকাৰি গৈছে প্ৰতিজন সচেতন লোকৰ মন মগজু। যি অপ্ৰত্যাশিত ঘটনাই উকা কৰি গ'ল এইহাল হতভগীয়া পিতৃ মাতৃৰ হৃদয়। অকালতে পুত্ৰক হেৰুৱাই আজি তেওঁলোক দিশহাৰা। ইফালে শিহৰণকাৰী ঘটনাৰ তদন্ত ক্ষিপ্ৰগতিত আগবঢ়াই নিছে আৰক্ষীয়ে। উদণ্ড জ্যেষ্ঠ ছাত্ৰৰ নিৰ্মম প্ৰহাৰত বিদ্যালয়তে মৃত্যুক আঁকোৱালি লোৱা ভৱেশ ডেকাৰ মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা মঙলদৈৰ পৰিৱৰ্তে সম্পন্ন কৰা হয় গুৱাহাটী মেডিকেল কলেজ হাস্পতালত। ফৰেনচিকৰ দলৰ উপস্থিতিত গুৱাহাটী মেডিকেল কলেজ হাস্পতালত হয় মৰণোত্তৰ পৰীক্ষা। মৃত ছাত্ৰজনৰ কেৱল সোঁহাততহে পোৱা গৈছিল আঁচোৰৰ চিন। আনহাতে ছাত্ৰজনক হত্যাত অভিযুক্ত এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। লগতে আৰক্ষীয়ে আটক কৰা আন তিনি ছাত্ৰক এই লোমহৰ্ষক ঘটনাৰ সাক্ষী কৰে। চাৰিওজন ছাত্ৰকে মঙলবাৰে আদালতত হাজিৰ কৰায় আৰক্ষীয়ে। দুদিনমান আগৰ পৰা তেখেতসকলক মানে কিবা টকাটকি হৈ আছিলে, দম দিছিলে বোলে, এনেকৈ মানে মাকে জনাইছিলে। বিদ্যালয় প্ৰধান শিক্ষকে এতিয়া আহে, কিন্তু মানে অলপ শিক্ষকসকলৰ মাজতো অলপ গাফিলতি আছে। তেখেতসকলে মানে বিদ্যালয়ত সময়মতে উপস্থিত নাথাকিবও পাৰে। কিছু বহুত সংখ্যক বিদ্যালয় মানে শিক্ষক যোৱাকালি বিদ্যালয়ত উপস্থিত নাছিল। ইফালে ঘটনা সন্দৰ্ভত বিদ্যালয়খনৰ সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰীক সোমবাৰে আঠ ঘণ্টা সোধা পোছা কৰি যাবলৈ দিয়ে আৰক্ষীয়ে। সোমবাৰৰ ঘটনাৰ পিছতে মৃত ছাত্ৰজনৰ পিতৃ মাতৃয়ে পদুমপুখুৰী হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰশাসনিক দুৰ্বলতাৰ বাবেই পুত্ৰৰ মৃত্যু হোৱা বুলি অভিযোগ কৰিছে। মঙলবাৰেও পুত্ৰ শোকত নিয়মান এইজন দুৰ্ভগীয়া পিতৃয়ে পুত্ৰৰ এনে অপমৃত্যুৰ বাবে জগৰীয়া কৰিলে শিক্ষক শিক্ষয়িত্ৰীসকলকেই। স্কুলখনত গণ্ডগোল হৈয়ে থাকে, আপোনালোকে খবৰ লওক। স্কুলখনত মাহত 15-20 বাৰ কৰি মাৰপিট চলি থাকে। আচলি তাচলি আমি সেইবিলাক চকৰ ফাৰ্মাচীবিলাকত ট্ৰিটমেণ্ট কৰে, এইবিলাক চলি আনি আনি আটা চিঙা হৈ স্কুলখনৰ কোনো হেৰি নাই। ফেনৰ তলত বহি থাকে মাষ্টৰগিলা, মই নিজে যাই দেখা পাইছোঁ। একচুৱেল সেইটো তাৰমানে অকল শিক্ষয়িত্ৰী বা শিক্ষক প্ৰধান শিক্ষয়িত্ৰীৰ কাৰণে এই ঘটনাটো হ'বলৈ পালে। আৰু তেওঁলোক শিক্ষকখিনি তাৰমানে অকল দৰমহাৰ স্বাৰ্থতহে তেওঁলোকে শিক্ষকতা কৰি আছে। তেওঁলোকে তাৰমানে স্কুলখনৰ কোনো তদাৰকত কোনো তাৰমানে তেওঁলোক তাৰমানে নিৰীক্ষণত তাৰমানে তেওঁলোকৰ মনোনিৱেশ নকৰে। ইফালে উদীয়মান ছাত্ৰজনৰ এনে শোকাবহ মৃত্যুত সমগ্ৰ অঞ্চলটোতে পৰিছে শোকৰ ছাঁ। আজি মঙলদৈৰ পদুমপুখুৰী হাইস্কুললৈ নাহিল কোনো শিক্ষাৰ্থী। মঙলদৈ মহিলাপাৰাৰ দোকান বজাৰ বন্ধ ৰাখে স্থানীয় ব্যৱসায়ীসকলে। যুৱ প্ৰজন্মৰ একাংশৰ মাজত বৃদ্ধি হোৱা এনে উচ্ছৃংখলতা ৰোধৰ বাবে ভৱেশৰ মৃত্যুৰ বাবে জগৰীয়াসকলক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনাইছে পিতৃ মাতৃৰ লগতে স্থানীয় ৰাইজেও। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।